বন্ধুসকল এখন চিকচিকীয়া আইনা কেনেকৈ পাব চাওঁ আহক এই ভিডিঅ'টোত এক মিনিটৰ ভিতৰত আমি চিকচিকীয়া আইনা এখন কিয় নাপাওঁ প্ৰথম প্ৰশ্ন এইটো ইয়াৰ উত্তৰটো হ'ল কি আপুনি যদি চাৰ্ফৰে ধুইছে শুকাই যোৱাৰ পিছত তাত পানী দাগ পৰে সেইকাৰণে আইনাখন চিকচিকীয়া নহয় তৃতীয় কথাটো হ'ল আপুনি যদি সেইখন আকৌ শুকান কাপোৰে মোহাৰিছে তেতিয়া তাত আকৌ ধূলিৰ দৰে হৈ পৰে আৰু যদি আপুনি তাত কটন কাপোৰে মোহাৰিছে তেতিয়া চফা হোৱা দেখা যায় যদিও আপুনি বিচৰা ধৰণৰ আইন এখন চিকচিকীয়া হৈ নপৰে আৰু কেতিয়াবা কি কৰে কিছুমান মানুহে তেল জাতীয় কিছুমান সামগ্ৰী লগাই দিয়ে তাত কেৰাচিন তেল মিঠাতেল নাৰিকল তেল লগাই শীতল পিচল কৰিবলৈ চেষ্টা কৰে কিন্তু কি হয় দুদিনমানৰ পিছতেই তাত হেলান্ধু পৰি ধূলি জমা হৈ আকৌ আৰ্চিখন আগতকৈও বেছি লেতেৰাহে হয় সেইকাৰণে মই আপোনালোকলৈ মাজলৈ লৈ আহিছোঁ এনে টিপছ যাৰ সহায়ত আপুনি আপোনাৰ ঘৰৰ আৰ্চিখন চিকচিকিয়া কৰি ৰাখিব পাৰিব তাৰ বাবে আপুনি কৰিব লাগিব এটা কাম এইগিলাচ পানীত অলপ পৰিমাণৰ চূণ মিহলাই ল'ব লাগিব চূণ যিটো আমি খাওঁ চাদাৰ লগত খোৱা চূণ সেই চূণ অলপ লৈ ল'ব লাগিব তাৰপৰা পানীৰ লগত গুলি ল'ব লাগিব গুলি লোৱাৰ পিছত সেই মিশ্ৰণটো আপুনি ধুনীয়াকৈ এখন শুকান কাপোৰত লগাই লওক চাফা কাপোৰত ল'ব যাতে কাপোৰখন চাফা হয় সেইটো মন কৰিব চাফা কাপোৰখনত লগাই আপুনি আৰ্চিখন মোহাৰক যিমান পাৰে আইনাখন মোহাৰক তাৰপিছত সম্পূৰ্ণ তাতে বগা হৈ পৰিব তাৰপিছত আপুনি মোহাৰি মোহাৰি আপোনাৰ আইনাখন চাফা কৰক এতিয়া দ্বিতীয় পচ প্ৰথম প্ৰচেছটো আপোনাৰ হৈ গৈছে এতিয়া আপুনি কি কৰিব লাগিব এতিয়া কৰিব লাগিব আপুনি সেই আইচিখন আপুনি অকণমান শুকাবলৈ দি সেইখন মোহাৰিব লাগিব এতিয়া আপুনি আগৰ ভুলখিনি নকৰিব আপুনি কোনো কাপোৰেৰে মোহাৰিব নালাগে এইবোৰ আগতে আপুনি ভুল কৰি আছিল কাৰণে আপোনাৰ আইনাখন উজ্জ্বল হোৱা নাছিল এতিয়া আপুনি এখন বগা কাগজ লওক চাফা বগা কাগজ চাফা বগা কাগজখনে আপুনি লাহে লাহে মোহাৰি আহক পলিছ কৰাৰ দি কৰি আহক এতিয়া যেতিয়াই যিমানেই আপুনি বগা কাগজখনে মোহাৰিব সিমানেই আপুনি দেখিব যে উজ্জ্বলতা বাঢ়ি আহিছে এইটোৱে হৈছে আপোনাৰ উজ্জ্বলতা বৃদ্ধি কৰা এটা সহজ উপায় আৰু আপুনি মাজে মাজে কাগজখন সলাই থাকিব আৰু চাব আপোনাৰ আইন এখন চিকচিকীয়া হৈ গৈছে আশা কৰোঁ আপোনালোকে এই ব্যৱস্থাটো কৰি চাব আৰু সঁচাকৈ সুফল পালে নাই মোক কমেণ্ট বক্সতকৈ জনাব আৰু আপোনালোক যদি প্ৰথমবাৰৰ কাৰণে এই ভিডিঅ'টো চাইছে আপোনালোকে মোৰ চেনেলটো যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ